আপুনি বাৰু চুলি সৰা সমস্যাত ভুগিছে নেকি তেতিয়াহ'লে চাওক আজি ভিডিঅ'টো হেল্ল' এ বি ৱান কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে কুশলে আছে আৰু মই ললিতাই পুনৰ পৰা আপোনালোক সকলোকে মোৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি এটা খুব ধুনীয়া ভিডিঅ' লৈ আহিছোঁ আজি কেইবাদিনো হ'ল মোৰ থ্ৰেডিং ইমান বেছি হৈ গৈছিলে কৰিবলৈ সময় পোৱা নাছিলোঁ সেয়েহে পাৰ্লাৰৰ বাইদেউগৰাকীক ফোন কৰি ঘৰলৈকে মাতি দিলোঁ আৰু মই ফোন কৰিলেই বাইদেউগৰাকী ঘৰলৈ আহি যায় এই বাইদেউগৰাকীৰ হাতখনত যাদু আছে বুলি ক'ব লাগিব ইমান ধুনীয়াকৈ হেয়াৰ মাছাজ কৰি দিছে তাকে বোলে আপোনালোকৰ লগতে অকণমান শ্বেয়াৰ কৰোঁ চুলি সৰাৰ সমস্যাটো সকলোবোৰ মানুহৰেই থাকে আনকি সৰু সৰু ল'ৰা ছোৱালীৰো চুলি সৰিবলৈ লৈছে আৰু ইয়াৰ আচল কাৰণটো হৈছে আমি ভালকৈ মালিচ নকৰা ভালকৈ যদি চুলিখিনিত নাৰিকল তেল বা আপোনালোকে যি তেল ব্যৱহাৰ কৰে সেই তেলেৰে যদি চুলিখিনি ধুনীয়াকৈ মালিচ কৰা হয় তেতিয়াহ'লে আমাৰ চুলিবোৰ মজবুত হৈ থাকে আমি সচৰাচৰ কি কৰোঁ যোনদিনাখন মূৰ ধুম তাৰ আগদিনাখন হাতৰ তলুৱা দুখনত অকণমান তেল লগাই লৈ চুলিখিনিত লগাই দিওঁ কিন্তু চুলিৰ গুৰিবোৰত কেতিয়াও নলগাওঁ এনেদৰে মালিচ কৰাটো একেবাৰেই নহয় কণ কণ ল'ৰা ছোৱালীৰ পৰা আদি কৰি পুৰুষ মহিলা উভয়ে এইধৰণে তেল লগাব পাৰিব এনেদৰে তেল লগোৱাৰ ফলত আপোনাৰ চুলিখিনি ঘন দীঘল আৰু মজবুত হোৱাৰ লগতে চুলি সৰাও বন্ধ হ'ব আৰু তেল লগোৱাৰ আগত এটা কথা সদায় মনত ৰাখিব যাতে তেলখিনি অকণমান কুহুমীয়াকৈ গৰম কৰি লয় প্ৰথমতে বাইদেউগৰাকীয়ে নাৰিকল তেল অলপ প্লেট এখনত অকণমান কুহুমীয়াকৈ গৰম কৰি লৈছে তাৰপাছত কটন এটুকুৰাৰে চুলিৰ গুৰিবোৰত লগাই লাহে লাহে আঙুলিকেইটাৰে মালিচ কৰি দিছে আৰু চুলিত তেল লগোৱাৰ আগদিনাখন মূৰটো ভালকৈ চেম্পু কৰি ধুই ল'ব লাগে মই কালিয়েই চেম্পু কৰি ধুই লৈছিলোঁ আৰু তাৰপাছত হাতৰ তলুৱা দুখনেৰে এটা নিৰ্দিষ্ট জোখত প্ৰেছাৰ দি দি এনেকৈ মালিচ কৰি দিছে এতিয়া আঙুলিকেইটাৰে কেইডালমান চুলি লৈছে আৰু তাৰ পাছত ওপৰলৈ লাহে লাহে টানি দিছে যদিহে আপোনাৰ বেছিকৈ চুলি সৰিছে তেতিয়াহ'লে সপ্তাহত এনেকৈ দুবাৰকৈ লগাব নিশ্চয় আপোনাৰ চুলি সৰা সমস্যা কমি যাব তেল একদম চিপ চিপ হৈ আছে তেনেকৈয়ে আহিছোঁ উপায় নাই আজি আৰু এতিয়া সন্ধিয়া মই চেম্পু নকৰোঁ কাইলৈহে চেম্পু কৰিম খুব ধুনীয়াকৈ মাছাজ কৰিলে একদম ভাল লাগি গ'ল এওঁৰ মানে সময় নাই ছোৱালীৰ কাৰণে কিবা কিবি অলপ আনিব লাগে এওঁ আকৌ ক'লে তুমি নিজেই গৈ আনিবাকৈ সেইকাৰণে ছোৱালীৰ লগতে আহিলোঁ এখনো অ'টো নাই দেখিছনে খোজকাঢ়ি খোজকাঢ়ি গৈ থাকিব লগা হৈছে অটো যাওঁ কেতিয়াবা আপোনালোকৰ ঘৰৰ পৰা ওলাই আহোতে সদায় ভবা হয় কি কি বস্তু আনিম আৰু যেতিয়া কিনিবলগীয়া বস্তুকেইটাই যাওঁ আজি কেইবাদিনো ধৰি মোৰ লগত এনেকুৱাই হৈ আছে সদায় এখন পাতি কিনিম বুলি আহোঁ আৰু এয়া আহিয়ে দেখিছেনে তাই বস্তুহে কিনিবলগীয়া হ'ল কিমান যে হেয়াৰ বেন আৰু ৰবৰবোৰ কিনিবলগীয়া হয় চব ছিঙি ছিঙি যায় আৰু তাই টিকনি নবন্ধাকৈ থাকিবই নোৱাৰে শেষত এইফালে ডাঙৰ পাতি এখন পাই মই পাতিখন লৈ ললোঁ তাৰপাছত আমি ইয়াৰ পৰা ওলাই বেলেগ এখন দোকানত সোমালোঁ যেতিয়াই চেণ্টাৰলৈ আহা তেতিয়াই খেলা বস্তু লয় নেকি তাইৰ কাৰণে টিফিন বক্স এটা চাইছিলোঁ কিন্তু মই বিচৰা ধৰণে নাপালোঁ বাবে নল'লোঁ প্লাষ্টিকৰ টিফিন সিহঁতৰ স্কুলত এলাউ নকৰে আৰু এনেও প্লাষ্টিকৰ টিফিনত বস্তু দিব নালাগে গৰম বস্তুটো একেবাৰেই দিব নালাগে আৰু এয়া দেখিছেনে বাহিৰত থাকিলে কিমান অসুবিধা হয় সকলোবোৰ নিজে বজাৰ কৰিবলগীয়া হয় এওঁ সময় দিব নোৱাৰে সময় থাকিলে বাৰু এওঁ লৈ আহে আৰু এতিয়া আমি সকলোবোৰ বস্তু লৈ অ'ট'ৰ বাবে ৰখি আছোঁ এনে হ'লে এখনৰ পিছত এখন অ'ট' দৌৰি থাকে কিন্তু যেতিয়া দৰকাৰ হয় তেতিয়া এখনো অট' নাপাওঁ ঘৰ আহি পাই যদি বস্তুবোৰ আকৌ লগে লগে সামৰি নথওঁ তেতিয়াহ'লে তেনেকৈয়ে থাকি যায় আশা কৰিলোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যিসকলে নতুনকৈ মোৰ ভিডিঅ'সমূহ চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো টিপি অল কৰি দিব যাতে আগলৈ মোৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ পাই থাকে আৰু ফেচবুক পেজত চাই থকাসকলে ফ'ল' কৰি দিব